বহিরাগত বনিয়ার নেতৃত্বত অসমৰ পশুপালন ক্ষেত্র ধ্বংসৰ আখৰা। বহিরাজ্যৰ পৰা অসমলৈ অহা পশু খাদ্যৰ বিষক্ৰিয়াত মৃত্যু পশুপক্ষীৰ। কাৰ আশীৰ্বাদত গুৰুগোখাই নমনা হৈছে বহিরাগত কোম্পানীয়ে। RSSৰ ভাবুকিৰে কোম্পানীৰ অনিয়ম ঢাকি ৰখাৰ চেষ্টা বহিরাগত কোম্পানীৰ। এয়া বহিরাজ্যৰ পৰা অসমলৈ অহা পশু খাদ্যৰ নমনা। এই দৃশ্য চাই বুঝিব পাৰি কিমান নিম্নমানৰ খাদ্য যোগান ধৰা হৈছে পশুপক্ষীক। এই খাদ্য খোৱাৰ পাছত মৃত্যুমুখত পৰিছে জাকে জাকে ব্ৰইলাৰ। হাটছন ফুডছ প্ৰাইভেট লিমিটেড নামৰ পশু খাদ্য যোগানকাৰী প্ৰতিষ্ঠানটোৱে যোগান ধৰি আহিছে এনে নিম্নমানৰ দানা। অসমৰ পশুপালকসকলৰ মূৰত মাথোমাৰ শুধাবৰ বাবেই বাৰে বাৰে লক্ষ্য কৰি লোৱা হৈছে নেকি অসমক? তাক লৈও প্ৰশ্ন উত্থাপিত হৈছে, কিয়নো দ্য ক্ৰছ কাৰেণ্টৰ বিশেষ অনুসন্ধানত ওলাই পৰিছে নিম্নমানৰ পশু খাদ্য যোগান ধৰা কোম্পানী হাটছন ফুডছ প্ৰাইভেট লিমিটেডৰ বহু কলা অধ্যায়। এইগৰাকী ব্যক্তিৰ নাম হৰিশ বাগলা। অমৃত ফুডছ নামৰ এটা পশু খাদ্য যোগানকাৰী প্ৰতিষ্ঠানৰ পৰিচালন সঞ্চালক আছিল হৰিশ বাগলা। এই কোম্পানীৰ বিৰুদ্ধে আছে বিত্তীয় প্ৰবঞ্চনাৰ বহু অভিযোগ। আদিত্য ফুডছৰ বিৰুদ্ধে দেশৰ ভিন্ন প্ৰান্তৰ আদালতত আছে অৰ্ধশতাধিক গোচৰ। ডিলাৰশ্বিপ প্ৰদানৰ নামত অমৃত ফুডছে সৰ্বসাধাৰণৰ পৰা টকা সংগ্ৰহ কৰি পলায়ন কৰাৰ অভিযোগো উত্থাপিত হৈছিল। 2016 চনত এই কোম্পানীটো দেউলীয়া হৈ যোৱাৰ লগতে প্ৰতিবন্ধকতাৰ সৃষ্টি হোৱাৰ বাবে অন্য এটা কোম্পানী সৃষ্টি কৰি পুনৰ কলা বেপাৰত নামি পৰে হৰিশ বাগলা। অমৃত ফুডছ দেউলীয়া হোৱাত এইবাৰ হৰিশ বাগলাই জন্ম দিয়ে হাটছন ফুডছ প্ৰাইভেট লিমিটেড। তেওঁৰ এই কলা ব্যৱসায়িক যাত্ৰাৰ সংগী হিচাপে লগত লয় আদিত্য হৰলালকা, ঋষভ ৰাণীৱালা আৰু মেহেক ৰাণীৱালাক। জানিব পৰা মতে ঋষভ ৰাণীৱালা আৰু মেহেক ৰাণীৱালা হৰিশ বাগলাৰ দূৰ সম্পৰ্কীয় আত্মীয়। তেওঁলোকৰ লক্ষ্য হৈ পৰে অসমৰ সহজ সৰল পশুপালকসকল। শিলিগুৰিৰ ৰাণীনগৰত উৎপাদন কৰা পশু খাদ্য তেওঁলোকে প্ৰেৰণ কৰে অসমৰ বিভিন্ন ঠাইলৈ। হাই FCR পশু খাদ্য প্ৰস্তুত কৰি ডিলাৰৰ দ্বাৰা অসমত বিক্ৰী কৰে হাটছন ফুডছ প্ৰাইভেট লিমিটেডে। তেওঁলোকৰ এনে নিম্নমানৰ খাদ্য খোৱাৰ পাছত পশুপক্ষীৰ দেহত পাৰ্শ্বক্ৰিয়া দেখাৰ লগতে ব্ৰইলাৰকে ধৰি অন্যান্য পশুপক্ষী মৃত্যুমুখত পৰে, যাৰ বাবে স্থানীয়ভাৱে দানা বিক্ৰী কৰা ডিলাৰৰ কাষত পশুপালকসকলে আপত্তি দৰ্শোৱাৰ লগতে কোম্পানীৰ পৰা ক্ষতিপূৰণ বিচাৰি দাবী উত্থাপন কৰে। কিন্তু পশুপালকসকলৰ এনে ক্ষয়ক্ষতিৰ প্ৰতি কোনো কাণসাৰি নকৰে অৰ্থলোভী কোম্পানীটোৱে। অনুসন্ধানত পোহৰলৈ অহা তথ্য অনুসৰি পশুপালকৰ হৈ কোম্পানীক ক্ষতিপূৰণ দিবলৈ আৰু নিম্নমানৰ খাদ্য যোগান বন্ধ কৰিবলৈ আহ্বান জনোৱা ডিলাৰ কৰ্মচাৰীক ওলোটাই হাৰাশাস্তিহে কৰি আহিছে হৰিশ বাগলা, আদিত্য হৰলালকাৰ দৰে কোম্পানীৰ শীৰ্ষ পৰ্যায়ৰ ব্যক্তিয়ে। আনকি কোম্পানীৰ প্ৰাক্তন কৰ্মচাৰীক বিভিন্ন ভয় ভাবুকি দিয়াৰ লগতে ভুৱা গোচৰ পঞ্জীয়ন কৰি হাৰাশাস্তি কৰাৰো উদাহৰণ নথকা নহয়। এগৰাকী ভুক্তভোগীয়ে জানিবলৈ দিয়া অনুসৰি RSSৰ ভাবুকি প্ৰদান কৰি কোম্পানীত চলি থকা অনিয়ম সম্পৰ্কত মুখ নুখুলিবলৈ সকিয়নি প্ৰদান কৰে হৰিশ বাগলা আৰু আদিত্য হৰলালকাই। অসমৰ বহু পশুপালক আৰু ডিলাৰৰ গৰাকী কোম্পানীটোৰ এনে কাৰুকাৰ্যত ক্ষতিগ্ৰস্ত হৈছে। অসমৰ পশুপালকৰ কঁকাল ভঙাৰ উদ্দেশ্যেই বহিৰাগত কোম্পানীয়ে এনে কাৰ্চাজি আৰম্ভ কৰিছে নেকি, তাক লৈ এতিয়া সৰ্বত্ৰে প্ৰশ্ন উত্থাপিত হৈছে।